এফালে লোকসভা নির্বাচন আনফালে অসমীয়ার হেপাহর রঙালী বিহু আর এই হেপাহর রঙালী বিহুক লৈ ঠায়ে ঠায়ে আরম্ভ হয়েছে রঙালী বিহুর আখরা আর সপ্ত সুর সাধনা কেন্দ্র টেঙাবাড়ির উদ্যোগত এইদরে প্রায় এশতকৈও অধিক কণ কণ মইনাহতে এইদরে বিহু নাচর আখরা করা পরিলক্ষিত হয়েছে আর এই আখরার নেতৃত্ব দিছে মৃদুস্মিতা ডেকাই লতাশিল বিহু সামরাগী মৃদুস্মিতা ডেকাই আর এইদরে মৃদুস্মিতা ডেকাই বিহু নাচ শিকা পরিলক্ষিত হয়েছে এই দৃশ্য হয়েছে টেঙাবাড়ির কেনেকুৱা অনুভৱ তো টেঙাবাড়ীত আহি বিহু নাচ শিকাই আছে প্ৰথমে এফাকি বিহু গান খুব ভাল লাগিছে মই বিহু নাম এফাকিতে আৰম্ভণি কৰিব লাগিছিলো কিমান শিক্ষার্থী অংশগ্রহণ করেছে ইয়াত এতিয়ালৈকে আমাৰটো বেছি দিন হোৱা নাই 17 তাৰিখৰ পৰা আৰম্ভ হৈছে 17 মাৰ্চৰ পৰা যথেষ্টখিনি আহি আছে আজিও আহিছে প্ৰায় আমাৰ 100 মান হ'ব হৈছেগে আজি হয়তো কেনেকুৱা লাগিছে খুব ভাল লাগিছে আচলতে মোৰ মাৰ্কৰ মঙলদৈ আৰু মই 2016 বিহু সম্ৰাগী মঙলৰ পৰা হৈছিলোঁ এতিয়া মই গীতানগৰ বোৱাৰী আৰু খুব ভাল লাগিছে এওঁলোকে মোক ইয়ালৈ আমন্ত্ৰণ কৰি অনাইছে টেঙাবাড়ীসমূহ কৰ্মকৰ্তা মানে উদ্যোগীসকলকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ লতাশিলৰ বিহু সম্ৰাগী হৈছিলোঁ অঁ মই 2016 বিহু সম্ৰাগী হৈছোঁ মঙলৰ পৰা হৈছিলোঁ সেইকাৰণে ইয়াত আহি আৰু খুব ভাল লাগিছে শিকাব পাৰিছোঁ তেওঁলোকক আৰু মই মোৰ যিখিনি অভিজ্ঞতাৰে তেওঁলোকক দিবলৈ চেষ্টা কৰিছোঁ আচলতে কৰ্মশালাত বুলি ক'লে ইমান এসপ্তাহ বা 10 দিনত আমি গোটেইখিনি দিব নোৱাৰিলেও বিশেষকৈ তেওঁলোকক মই শুদ্ধ নাচখিনি মই মোৰ অভিজ্ঞতাৰে দিবলৈ চেষ্টা কৰিছোঁ বিশেষকৈ আমাৰ ভংগীমাখিনি সকালত কেনেকৈ হাতখন দিয়া হয় খোপাত কেনেকৈ হাতখন থোৱা হয় বা গগনাপাত কেনেকৈ ধৰিব লাগে কেনেকৈ বজাব লাগে বা কি মাত্ৰাত বজাব লাগে বিশেষকৈ সিহঁতক তাল মান লয়টো তেওঁলোকক দিবলৈ মই চেষ্টা কৰিম মোৰ লগত আৰু এটা উদ্যোগটা আছে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা অনুভৱ কেনেকুৱা কণ কণ শিকাৰ্থীসকলক বিহুৰ আদিপাঠ শিকাইছে আপোনালোকে নমস্কাৰ ভাল লাগিছে আমি এটা প্ৰয়াস কৰিছোঁ সপ্তসুৰ সাধনা কেন্দ্ৰ টেঙাবাড়ী দৰঙৰ পৰা 7 দিনে আমি কৰ্মশালা অনুষ্ঠিত কৰিছোঁ আমি লতাশিল সম্ৰাগী মৃদুস্মিতা বাইদেউক আমি আমন্ত্ৰণ জনাইছিলোঁ তেওঁ আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি ইতিমধ্যে আহিছে অলৰেডি 3 দিন আমাৰ প্ৰশিক্ষণ আৰম্ভ হৈছে ভাল লাগিছে যে বাপতি হাওন আমি আদৰে আমি ৰাইজৰ আগত উপস্থাপন কৰিব বিচাৰিছোঁ যাতে আমাক সহায় সহযোগ কৰক ভাল লাগিব কেনেকুৱা অনুভৱ কেনেকুৱা নমস্কাৰ
সপ্তাহৰ সাধনা কেন্দ্ৰ টেঙাবাৰী উদ্যোগত আমি সাতদিনীয়া বিহু কৰ্মশালা আদি আয়োজন কৰিছিলোঁ, যাতে আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালীখিনিয়ে শুদ্ধ ৰূপত বিহু নাচ, বিহু ভংগীমা এইবিলাক যাতে শুদ্ধ ৰূপত উপস্থাপন কৰিব পাৰে তাৰ উদ্দেশ্য আগত ৰাখিয়েই আমি সাতদিনীয়া বিহু কৰ্মশালা ইমান কিমান কিমান শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে? ইয়াত প্ৰায় এশৰো অধিক শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে আৰু আজি তিনিদিন হৈছে আমাৰ ৰবিবাৰলৈকে এই প্ৰগ্ৰাম চলি থাকিব। আশা কৰোঁ আমাৰ এই ল'ৰা ছোৱালীখিনিয়ে নিশ্চয় মৃদুস্মিতা বাইদেউৰ পৰা যথেষ্ট উপকৃত হ'ব। মই এইদৰে আচলতে এই শিক্ষাৰ্থীসকলক এইদৰে বিহুৰ আদিপাঠ শিকোৱা পৰিলক্ষিত হৈছে। এটা কথা ক'ব লাগিব যে বিহু কি, ঢোল বাৰণ কি, আচলতে এইদৰে সকলো প্ৰশিক্ষণ দিছে সপ্তসুৰ সাধনা কেন্দ্ৰ টেঙাবাৰীয়ে। আৰু এইদৰে মৃদুস্মিতা লতাশিলৰ বিহু সাম্ৰাজ্ঞী মৃদুস্মিতা ডেকাৰ তত্বাৱধানত এইদৰে আচলতে প্ৰায় এশতকৈও অধিক শিক্ষাৰ্থীক এইদৰে বিহু আৰু ঢোল বাৰণৰ প্ৰশিক্ষণ দি থকা পৰিলক্ষিত হৈছে।